তেতিয়া আসিলে তেতিয়া মোৰ গাড়ীত ঢিলু পৰিছিলে, পরিবেশ বদলি থাকে, আজি সবে গোলাপ ফুল দি আছে। পদ্যুৎ বৰদলৈ তেওঁ 10টা অসমীয়াত কথা কলে, 4টা ইংরাজিত কয়। সেইকাৰণে তেওঁৰ আগতে যেতিয়া মই প্ৰথম MLA আছিলোঁ, মন্ত্ৰী আছিলোঁ, বোলে আজি পদ্যুৎ বৰদলৈ তাত যাম, ৰাতিপুৱাৰ পৰা ভয় লাগি থাকে। তাৰপিছত অলপ টিউশ্যন লৈ নিজক ৰিলেক্স কৰি তাৰপিছতহে তেওঁৰ ঘৰত যাওঁ। চব সংখ্যা লঘু, সংখ্যা গুৰু। মোদীজীয়ে সকলোৰে কাম কৰিছে আৰু সেইকাৰণে মোদীজীৰ মিটিঙলৈ সকলো আহিছে, সকলোৰে উৎসাহ আছে। কম বেছি পৰিমাণে সকলোতে আমি ভোট পাম আৰু অসমত এইবাৰ এটা চমকপ্ৰদ ৰিজাল্ট, 14খন আসনৰ ভিতৰত 13খন আসনৰ ফালে আমি গৈ আছোঁ। চাওক, হীৰেণ গোহাঁই বা হীৰেণ গোহাঁইৰ দৰে ব্যক্তিসকলক বিজেপিয়ে আৰ্বান নক্সাল বুলি কয়। তেওঁলোকে এনাৰ্কি বিচাৰে, এনাৰ্কি মানে নৈৰাজ্যবাদ বিচাৰে, শৃংখলিত সমাজখন তেওঁলোকে নিবিচাৰে। আজি হীৰেণ গোহাঁই এই বয়সতো ল'ৰা ছোৱালীক কয় আন্দোলন কৰক, আৰু লগত কয় মই কিন্তু নকৰোঁ। যুৱক যুৱতী আন্দোলন কৰিব, তেওঁ কিন্তু লগত কয় মই নকৰোঁ, কয় আমি আন্দোলন কৰিব শিকাওঁহে, আমিতো নিজে আন্দোলন নকৰোঁ। তাৰমানে এই মানুহজনৰ চাইকলজি কেনেকুৱা হ'ব পাৰে? হীৰেণ গোহাঁই ওলাল যেতিয়া, আগত যদি মীৰা বৰঠাকুৰ 5 লাখত হাৰা কথা আছিল, এতিয়া হীৰেণ গোহাঁই ওলাল কাৰণে আমি 6 লাখত হৰুৱাম মীৰা বৰঠাকুৰ। আমি অখিল গগৈ কিয় চিঠি লিখিব লাগে? তেনেকুৱাতো কোনো প্ৰস্তাৱেই নাই অসম চৰকাৰৰ অধীনত। কিৰণ ৰিজিজুৱে কিবা কৈছে? কিৰণ ৰিজিজুটো অসমৰ মুখ্যমন্ত্ৰী নহয়, অসমৰ মুখ্যমন্ত্ৰী মইহে। ইয়াতে কথাটো ক'ৰ পায়? অৰুণাচল প্ৰদেশত আমাৰ এটা আলোচনা হৈ আছে যে অসমৰ যিবিলাক মৰাণ আৰু মটক অৰুণাচলত আছে, তেওঁলোকক হয় অসমলৈ উভতাই অনা, নহ'লে অসমৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চিপ দিয়া। সেইখিনি কাৰ কাৰণে? মৰাণ, মটক, আহোম, চুতীয়া কেইখনমান গাঁও আমাৰ আছে, সেইটো আলোচনাহে আমি কৰিছোঁ। আৰু সেইটো আলোচনা মই কৈছোঁ চিধা চিধি কৰিছোঁ, তাত লুকাবলগীয়া কি আছে? অখিল গগৈ জীৱনত কাৰোবাক জিকাই পাইছে? তেওঁ য'তেই গৈছে তাতেই মানুহক হৰুৱাই থৈ আহিছে। গতিকে তেওঁ খুব ভাল কথা কৈছে যে ডিব্ৰুগড়ত লুৰিণক হৰুৱাই থৈ আহিলোঁ, যোৰহাটত গৌৰৱক হৰুৱাই থৈ আহিলোঁ, এতিয়া লাষ্ট কামটো কৰি থৈ যাওঁ, কফিনত লাষ্ট গজালটো মাৰি থৈ যাওঁ, পদ্যুৎ বৰদলৈ ঘূৰোঁ। বিজু জয়কা কৈছে যে পদ্যুৎ বৰদলৈ আপোনাৰ জইন কৰিবলৈ বিচাৰিছিলে বিজেপিত। পদ্যুৎ বৰদলৈ যোৱা এবছৰৰ পৰাই বিজেপিত জইন কৰাৰ বাবে বিভিন্ন প্ৰচেষ্টা অব্যাহত ৰাখিছিল। কিন্তু মই পদ্যুৎ বৰদলৈক এটাই কথা কৈছিলোঁ যে আপুনি জইন কৰিব পাৰে, কিন্তু টিকেট দিয়াটো সম্ভৱ নহয়। তেতিয়া আছিলে, তেতিয়া মোৰ গাড়ীত ঢিলু পৰিছিলে, পৰিৱেশ বদলি থাকে, আজি সবে গোলাপ ফুল দি আছে, পৰিৱেশ সেইটোৱে পাৰ্থক্য। আজি 10 বছৰত অসমৰ মানুহৰ মানসিকতা কিমান পৰিৱৰ্তন হ'ল, চামুগুৰিটো হৈছে, গোটেই অসমতে হৈছে, মানুহে বুজি পাইছে যে বিজেপি কাৰো শত্ৰু নহয়। এতিয়া নগাঁৱতো মই আজিও কওঁ যে তাপ হোৱাৰ কথা আছিল, এতিয়া মানুহে কৈ আছে দাদা আপুনি তাপ বুলি কয়।